খেতিয়কসকলৰ বাবে চৰকাৰৰ বিশেষ অফাৰ। শস্য শ্যামলা খেতিডৰাৰ সৈতে চেলফি লৈ লাভ কৰক ধন। এয়া হৈছে প্ৰধানমন্ত্ৰী ফচল বীমা যোজনা। খেতিয়কসকলৰ বাবে কেন্দ্ৰীয় চৰকাৰে আনিছে বিশেষ অফাৰ। এই বিশেষ অফাৰৰ জৰিয়তে খেতিয়কসকলে লাভ কৰিব পাৰে 21,000 টকালৈকে ধন। আৰু এয়া হৈছে প্ৰধানমন্ত্ৰী ফচল বীমা যোজনা। এই প্ৰধানমন্ত্ৰী ফচল বীমা যোজনাত প্ৰথমে খেতিয়কে নিবেশ কৰিব লাগিব। বীমা কৰাৰ পিছত নিজৰ খেতিৰ লগতে তুলিব লাগিব চেলফি। তাৰপিছত লগ ইন কৰক mygov.inত। সন্নিৱিষ্ট কৰক ফৰ্মত নিজৰ নাম, জিলা, ৰাজ্য, বীমা পলিচিৰ নম্বৰ। প্ৰথম পুৰস্কাৰ হিচাপে লাভ কৰক 21,000 টকা। দ্বিতীয় পুৰস্কাৰ 15,000 টকা। তৃতীয় পুৰস্কাৰ 11,000 টকা। চতুৰ্থ পুৰস্কাৰ হৈছে 7,000 টকা আৰু পঞ্চম বিজয়ীয়ে লাভ কৰিব 5,000 টকা। আৰু এই প্ৰতিযোগিতা চলিব 30 ছেপ্টেম্বৰলৈ। বিজয়ীসকলৰ নাম ঘোষণা হ'ব 15 অক্টোবৰত। বিজয়ীৰ ফটো mygov.inত প্ৰকাশ কৰা হ'ব। চৰকাৰে এই ব্যৱস্থা গ্ৰহণ কৰাৰ উদ্দেশ্য হৈছে দেশৰ 5.5 কোটি কৃষক যাতে আৰ্থিকভাৱে সবল হ'ব পাৰে। নিউজ ডেস্ক ৰিপৰ্ট, টাইম 8।